অঁ ধন্যবাদ আপোনালোকে ঠিকে শুনিছে যোৱাকালি এছ পি চাৰ নিৰ্দেশত আমি হাইলাকান্দি সাতটা থান এৰিয়াত একেলগে চোৰৰ ৰেঙেচ ড্ৰাইভ চলাইছিলোঁ আৰু এই গোটেই ড্ৰাইভটোত আমি সাতাইছজন চোৰ একে সময়তে কৰায়ত্ব কৰিবলৈ সক্ষম হওঁ আজি তেওঁলোকে এৰেষ্ট কৰি ফৱাৰ্ড কৰা হৈছে তেওঁলোকৰ এৰেষ্ট কৰাৰ পিছত তেওঁলোকৰ ঘৰ চাৰ্চ কৰাৰ পিছত আমি দুখন গাড়ী বিভিন্ন লোহাৰ সামগ্ৰী বেটাৰী ইনভাৰ্টাৰ আৰু ঘৰ বনোৱা নিৰ্মাণ হোৱা বহুতো সামগ্ৰী তাৰ যাৰ তেওঁলোকৰ পৰা আমি উদ্ধাৰ কৰোঁ আৰু তেওঁলোকৰ পৰা এই চুৰি কাৰ্য ব্যৱহাৰ হোৱা দাও কটাৰী বিভিন্ন টুলছ এইবিলাক তেওঁলোকৰ পৰা পাওঁ দুখন গাড়ী মাৰুতি গাড়ী এখন আৰু এখন অল্ট' গাড়ী হিচাপে দুখন গাড়ী আমি তেওঁলোকক অৰ্ডাৰ কৰিছোঁ এনেই আমি ট'টেল সাতাইছজনৰ ভিতৰত হাইলাকান্দিপৰা বাৰজন লালাৰ পৰা চাৰিজন আলগাবোৰ তিনিজন ৰামনাথপুৰ চাৰিজন পাঁচ গ্ৰাম তিনিজন আৰু কাটি চৰকাৰ ট'টেল সাতাইছজনমান আমি ৰেষ্ট কৰিছোঁ